আহিলি কাকাক মাতিলি? সেইবোৰ কথা এতিয়া বাদ দে, তই মোক এটা সঁচা কথা ক। কি? তই ৰীণা আণ্টিৰ ঘৰত গৈছিলি নেকি? তোক মই কিবা এটা সুধিছো ভাইটি, গৈছিলি নেকি? কি হল খুৰী? মানুহৰ লগত কাজিয়া কৰি ফুৰা তোক আজি ঠিক দিয়াৰ চোৰ। আণ্টিয়েনো ইমান মিছা কথা কিয় কৈছে? কোনে কি কয় কৈ থাকক, তই কিয় মানুহৰ লগত কাজিয়া কৰিবি? আণ্টিয়ে গৰিবাৰ কথা বহুত বেয়াকে কৈছে, তই নাজান নহয়। মই কি জানো নাজানো সেইবোৰ তই বাদ দে, তই মুঠতে মানুহৰ লগত কাজিয়া কৰি নুফুৰিবি, কৈ দিলো হলে। ইচ, কিয় নকম, গৰিবাৰ কথা যোনে বেয়াকে কয় চবকে কম। ই ক'ত আছে তই জান? জানো। জানো যদি নকওঁ কিয়? সকলো কথা সকলোকে কোৱাৰ নিয়ম নাই। আৰে তই নকলে মই কাম কৰিম কেনেকৈ? সুচিন্তাক আহি ল'বলৈ দিয়ক। ই দেখোন ফোনে ৰিচিভ কৰা নাই। কৰা নাই, কৰিব। আৰে সি যদি দেৰি কৰি থাকে কামটো কৰা দেৰি হৈ যাব, তই বুজিছনে নাই? কামটো আপোনাৰ নহয় সুচিন্তাৰ, আপুনি কিয় ইমান টেনশ্যন লৈছে? কামটো যাৰেই নহওক, মই যেতিয়া ইনভল্ভ হৈছোঁ কামটো সময়মতে হ'ব লাগে। কাম সময়মতেই হ'ব। তেনেহ'লে তই ফাইলটো ক'ত আছে মোক ক, এই ডকুমেণ্টছখিনি চোৱাৰ পিছতহে মই কামটোত আগবাঢ়িব পাৰিম। চৰি, মই আপোনাক সেইটো ফাইল দিব নোৱাৰোঁ। কাৰণ? কৈছোৱেই দেখোন, সকলোকে সকলো বস্তু দিয়াৰ নিয়ম নাই। যদি মোৰ ওপৰত ইমানেই বিশ্বাস নাই, কৈ দিবি তাক, একো কাম চাম নকৰোঁ মই। তুমি মোক আহি আছে বুলি কৈ আছা যে এতিয়ালৈকে আহি পোৱাই নাই দেখোন, তুমি মোক ফাঁকি দিয়া নাইতো। মা, সচিন, সচিন, কি হল তোৰ? মোৰ কথা নুশুন নহয়, এতিয়া দেখিছ। ইমানকৈ কৈছো ইমানকৈ বুজাইছো, তথাপিও মোৰ কথা বুজিবলৈ চেষ্টা নকৰ, নিজৰ বিপদ নিজে মাতি আনিলি। আশা বৰমা, তুমি এনেই ইমান চিন্তা কৰিছা? তেনেকে ক'লে নহব নহয়, তাইৰ লগত ঘূৰি ফুৰাৰ কাৰণে আজি তোৰ এনেকুৱা অৱস্থা, মই আৰু কাকো কলৈকো যাবলৈ নিদিওঁ। ভগৱানে ইমানতে ৰক্ষা কৰিলে বুলিহে, ইয়াতকৈ ডাঙৰ কিবা এটা হোৱা হলে কি হল হয় কচোন? হেপেনবোৰৰ কথা পিছত ভাবি বাবু, এতিয়া তাক অলপ ৰেষ্ট ল'বলৈ দিয়াচোন। হয় কওকচোন, হয় ঘৰতে আছোঁ। অঁ হয় নেকি, কেতিয়া? অঁ আমি গমেই নাপাওঁ নহয়, বেছিকৈ দুখ পাইছে নেকি আপুনি? মানে কি কথা কোৱাহে, একেটা কথাতে মানুহ এনেকৈ লাগি থাকিব পাৰে নেকি? আৰু সি ইয়াকে দুচাতমান দিওঁ যেন লাগিছে। বিশালে কৈছে নহয় সি কিমান জোৰত বাইক চলাইছিল, এতিয়া সি নিজৰ দোষত পৰিল আৰু দুখ হ'লগৈ আনৰ। মই ভাবিছো আচলতে আমি ভুলেই কৰিলোঁ নেকি। কি ভুল? আইনা পাওয়ার্ড বাই রূপমন্ত্র আয়ুর্বেদিক ক্রিম, তাকে ফেস রহে ব্রাইট অর স্কিন ভি রহে টাইট, সহযোগ করিলে ব্ল্যাক টাইগার সিমেন্ট হেলানা পাওগে। ইন্ডিয়া হয়ে পড়িল আইডিয়া 4G হুক, লুক লুক আইডিয়া 4G, ইন্ডিয়ার সমান বৃহৎ নেটওয়ার্ক। আৰু